বন্ধ কোঠাত বিহুতলী। ৰচনা আৰু আবৃত্তি মাধুৰ্য শইকীয়া। বহাগ আকৌ আহিল, বিহু কিন্তু নাহিল। আইৰ অসুখ, গাঁওবোৰ আজি মৰি খালি, ৰাস্তাবোৰে জিৰাইছে। ক'ৰবাত চাইৰেন মাৰি গাড়ী এখন পাৰ হৈ গৈছে। নিচৰা কৃষকজনে হাতজোৰ কৰি আকাশলৈ চাইছে, নেৰেখাজনৰ ওপৰত বিশ্বাস হেৰুৱাই নীৰৱে চকু টুকিছে। কত বসন্ত উদযাপন কৰা আইতাজনীয়ে এসাঁজ ভাতৰ বাবে আজি কান্দিছে। বোপাই, কোঠাতে থাকিবি, বাহিৰ নোলাবি, নালাগে আহিব ঘৰলে, এইবাৰ বিষাক্ত বিহু। নিমাও মাও আজি গাঁওবোৰ, চহৰবোৰ, স্কুলবোৰ, বজাৰ, ষ্টেচন, চালা। না না না, হস্পিটেলবোৰত ঠিকেই মানুহ আছে, মানে ডাক্তৰ আৰু বেমাৰী আছে। ক'ত গ'ল ঢোলৰ শব্দ, পেঁপা বাঁহী, টকা গগনা? ক'ত গ'ল নাচনী, ক'ত গ'ল বিহুৱা? সকলো আছে, থাকিব থাকিব তেজত প্ৰাণত, গছৰ তলত, এতিয়াতো ভিতৰতে বুকুৰ মাজত। ঢোলৰ শব্দত শিমলুকল ফাটে, ঢেঁকীৰ চাবত তলুঠা কপে, পেঁপাৰ মাতত কুলিয়ে লাজ পায়, গা ঢাকে সি। ৰাতি বিহু গাই ৰঙীয়া আলমন, মাখিয়তী দীঘলতিৰ আগত পিতাইৰ ভঁৰালৰ ধন। নৈঘাটত আজি কোনো নাই, গৰুবোৰ আছে, নেজানে মাখিয়তী গাত দিবলৈ কোনোবা আহে নে নাহে, তৰা পঘাডাল পাবনে নাপায়, সিহঁতৰো বিহু নাই। বহাগী, নকৰিবি অলপো দুখ, জেতুকাৰ বোল ঠিকেই আছে, জুই ফুলা দুচকুত ক'ত থাকিব ৰঙালীৰ সুখ, ক'ত পাবি আবেগৰ ফুল, কোনে গঢ়াই দিব তোক কেৰু মেজাং কৰি গামখাৰু, কোনে আহি দিব তোক গুটি বচা ফুল। আহ আহ সুখৰ ডালি, দিগন্ত বিদাৰি দিব ফেহুজালি, বন্ধ কোঠাতেই পাতিম বিহুতলী।